কাইলৈ ঘোষণা হ'ব চতুর্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল টুইটযোগে ঘোষণা কৰিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় টুইটযোগে ঘোষণা কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে চতুর্থ বৰ্গৰ লিখিত পৰীক্ষাৰ ফলাফল ঘোষণাৰ কথা উল্লেখ কৰিছে টুইটত কাইলৈ ঘোষণা হ'ব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় ইতিমধ্যে উল্লেখ কৰিছে টুইটযোগে কাইলৈ ঘোষণা হ'ব চতুর্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফলৰ কথা বৰ্তমানলৈ কিন্তু উল্লেখ কৰা নাই মুখ্যমন্ত্রী গৰাকীয়ে শীঘ্ৰে তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফল ঘোষণাৰো সম্ভাৱনা প্ৰকাশ কৰা হৈছে প্ৰথম পৰ্যায়ৰ চতুৰ্থ বৰ্গৰ ফলাফল কাইলৈ ঘোষণা হ'ব চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল ঘোষণা হ'ব 21 আগষ্টত অনুষ্ঠিত হৈছিল তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ গুৰুত্বপূৰ্ণ ঘোষণা টুইটযোগে ইতিমধ্যে ঘোষণা কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে কাইলৈ ঘোষণা হ'ব চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল আৰু যিহেতু 21 আগষ্টত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ অনুষ্ঠিত হৈছিল ৰাজ্য চৰকাৰৰ যি 26,000 নিযুক্তি বৃহৎ নিযুক্তিৰ পৰীক্ষা অনুষ্ঠিত হৈছিল 21 আগষ্টত আৰু দেখিবলৈ পোৱা গৈছিল বহু পৰীক্ষাৰ্থীয়ে বহু আশা লৈ আচলতে সেই পৰীক্ষাত বহিছিল ইতিমধ্যে প্ৰথম পৰ্যায়ত চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফলৰ বাবে সাজু হৈছে সেৱা কৰ্তৃপক্ষ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় টুইটযোগে ইতিমধ্যে ঘোষণা কৰিছে কাইলৈ অর্থাৎ মঙ্গলবাৰে ঘোষণা হ'ব চতুর্থ বর্গৰ পৰীক্ষাৰ ফলাফল